নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ সকলোকে আমাৰ গেপ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম স্বষ্ঠ শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ তিন নম্বৰ অধ্যায় সুস্বাস্থ্যৰ বাবে খাদ্য এই পাতৃৰ সম্পূর্ণ প্রশ্নৰ উত্তৰসমূহ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই যাবা এতিয়া চাওঁ অহা আমি প্ৰশ্ন উত্তৰসমূহ প্ৰথমে তোমালোকৰ আছে অনুশীলনীৰ প্ৰশ্ন উত্তৰসমূহ প্ৰশ্ন নম্বৰ একটো চোৱা তলত দিয়া সমূহৰ পৰা অমিল বস্তুবিধ উলিওৱা আৰু ইয়াৰ কাৰণ দৰ্শোৱা তলত কিছুমান বস্তু ন্যায়াম দিয়া আছে আৰু তাৰে অমিলটো আমি বাছি উলিয়াব লাগে আৰু কিয় অমিল হয় তাৰ কাৰণ দৰ্শাব লাগে এতিয়া প্ৰথমটো দিছে যোৰা বজ্ৰা ৰাগী আৰু বুট অমিল বস্তুটো হৈছে বুট যোৰা বজাৰ আৰু ৰাগী হৈছে মিলেট আনহাতে বুট হৈছে মাহজাতীয় শস্য গতিকে বুটটো ইয়াৰ পৰা পৃথক বি নম্বৰটোত দিছে ৰাজমাহ বুট চয়াবিন আৰু চাউল ইয়াৰে অমিল বস্তুটো হ'ব চাউল কাৰণ ৰাজমাহ বুট চয়াবিন মাহজাতীয় শস্য আৰু চাউল হৈছে খাদ্য বস্তু বা শস্য তাৰপিছতে প্ৰশ্ন নম্বৰ দুইটোত দিছে ভাৰতবৰ্ষৰ পুৰণি আৰু আধুনিক ৰন্ধন প্ৰণালীৰ তুলনা কৰা এতিয়া উত্তৰ লিখিবা আগতে মাটিৰ চৌকাত মাটি বা পিতলৰ পাত্ৰ ব্যৱহাৰ কৰি ৰন্ধন কাৰ্য কৰা হৈছিলে আৰু বৰ্তমান সময়ত ৰন্ধনৰ বাবে বিভিন্ন সঁজুলি যেনে গেছ ষ্ট'ভ অ'ভেন এয়াৰ ফ্ৰায়াৰ আদি ব্যৱহাৰ কৰা হয় আগতে কি হৈছিলে মাটিৰ চৌকাত মাটিৰ মাটিৰ পাত্ৰত নাইবা পিতলৰ পাত্ৰ ব্যৱহাৰ কৰি মানুহে ৰন্ধা বঢ়া কৰিছিলে খাদ্য ৰান্ধিছিলে কিন্তু বৰ্তমান সময়ত গেছ আছে অ'ভেন আছে এয়াৰ ফ্ৰায়াৰ আছে ইত্যাদি ব্যৱহাৰ কৰি মানুহবিলাকে খাদ্যবস্তু ৰান্ধে এতিয়া চাওঁ অহা তিনি নম্বৰ প্ৰশ্নটো ইয়াত দিছে সকলো সোৱাদযুক্ত খাদ্য পুষ্টিকৰ নহয় আৰু সকলো পুষ্টিকৰ খাদ্যই সোৱাদযুক্ত নহয় এই কথাটো আলোচনা কৰা এতিয়া উত্তৰ লিখিবা চকলেট কেক চিপ্ছ যিবিলাক আমি খাই থাকোঁ সেইসমূহ সোৱাদযুক্ত হ'লেও এই এইসমূহ পুষ্টিকৰ নহয় কাৰণ ইয়াত পুষ্টি নাথাকে আমি এইসমূহ খালে বৰং আমাৰ স্বাস্থ্যৰ অপকাৰহে হয় আনহাতে চয়াবিন বুট ৰাজমাহ আযযুক্ত খাদ্য আৰু শাক পাচলি ইত্যাদিসমূহ আমি খাবলৈ কিছুমান বেয়া পাওঁ হয় নে নহয় কিন্তু এইসমূহ খাদ্যত ভিটামিন থাকে কিন্তু এইসমূহ সোৱাদযুক্ত নহ'বও পাৰে খাবলৈ ভাল নহ'বও পাৰে কিন্তু ইয়াত ভিটামিন থাকে এই কথাকাৰে ইয়াত বুজোৱা হৈছে তাৰপিছতে চাৰি নম্বৰ প্ৰশ্নটোত দিছে তলৰ তিনিবিধ খাদ্যৰ পৰা তুমি কোনটো খোৱা বেছি পচন্দ কৰিবা আৰু কিয় ইয়াত তিনিবিধ বস্তু দিছে আৰু তাৰে তুমি কোনটো খাবলৈ বিচাৰিবা ইয়াত দিছে বটলত থকা ফলৰ ৰস আকৌ দিছে সতেজ ফলৰ ৰস আকৌ দিছে সতেজ ফল এতিয়া ইয়াত তুমি উত্তৰ লিখিবা যে সতেজ ফল মই খাব বিচাৰিম কিয়নো ইয়াত পুষ্টিকৰ উপাদান আহ ভিটামিন থাকে আৰু স্বাস্থ্যৰ বাবে অধিক উপযোগী হয় আমি যদি ডাইৰেক্ট সতেজ ফলটো খাওঁ তেতিয়া আমি বেছিকৈ আহ পাম ভিটামিন পাম কিন্তু ফলৰ যদি আমি আকৌ সেই ৰস বনাই লওঁ সেই ৰসখিনিত আকৌ সেই ভিটামিনসমূহ বেছিকৈ নাথাকিব আকৌ পুনৰ এটা দিছিলে যে বটলত থকা ফলৰ ৰস সেইটোতো একেবাৰে বেয়া হৈ যায় কাৰণ আমি বটলত ফলৰ ৰসসমূহ ৰাখিব নালাগে তাৰপিছতে পাঁচ নম্বৰ প্ৰশ্নটোত দিছে চেনী এবিধ চেটসাৰযুক্ত খাদ্য চেনীত আয়োডিন দিলে নীলা ক'লা নহয় কিয় এতিয়া উত্তৰত লিখিবা চেনীত ষ্টাৰ্চ অৰ্থাৎ চেতহসাৰ নাথাকে আয়োডিন মাত্ৰ ষ্টাৰ্চৰ সৈতে বিক্ৰিয়া কৰি নীলা কুলা বৰণ দিয়ে সেইবাবে এই বিক্ৰিয়া নহয় এতিয়া ছয় নম্বৰ প্ৰশ্নটো দিছে মিলেটবোৰ পুষ্টিকৰ বুলি গণ্য কেৱল মিলেট খালেই সকলো পুষ্টি পামনে আলোচনা কৰা এতিয়া উত্তৰ লিখিবা মিলেট পুষ্টিকৰ উপাদানেৰে ভৰপূৰ আৰু হজমৰ বাবে উপকাৰী হয় ইহঁতে চেনীৰ মাত্ৰা নিয়ন্ত্ৰণ কৰে আৰু গ্লুটেনমুক্ত আৰু হৃদযন্ত্ৰৰ বাবে স্বাস্থ্যকৰ হয় মিলেট স্বাস্থ্যকৰ যদিও শৰীৰৰ প্ৰয়োজনীয় সকলো পুষ্টিকৰ উপাদান যোগান ধৰিব নোৱাৰে সম্পূৰ্ণ পুষ্টিৰ বাবে সুষম খাদ্য খোৱাটো গুৰুত্বপূৰ্ণ সাত নম্বৰ প্ৰশ্নটো চোৱা শুদ্ধ উত্তৰৰ গোলটো সম্পূৰ্ণ কৰা আমি তলৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে তাৰপিছতে বৃত্তসমূহ পূৰ কৰিব লাগে এতিয়া প্ৰথমটো চোৱা তলত দিয়া কোনটো ভিটামিন ডিৰ অভাৱত হয় ইয়াত দিছে চাৰিটা তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘটো ৰিকেট আছে অৰ্থাৎ ৰিকেট ভিটামিন ডিৰ অভাৱত হয় এতিয়া দুই নম্বৰটো চাওঁ আহা তলত দিয়া কোনটো ৰোগ ভিটামিন চিৰ অভাৱত হয় ভিটামিন চিৰ অভাৱত হোৱা ৰোগটো হৈছে অপশ্যন বি স্কাৰ্ভি ইয়াত তোমালোকে বি নম্বৰ অপশ্যনটো বৃত্তটো পূৰ কৰিবা এতিয়া তিনি নম্বৰটো চোৱা তলত দিয়া কোনটো ৰোগ ভিটামিন এৰ অভাৱত হয় এৰ অভাৱত হোৱা ৰোগটো হৈছে দৃষ্টিশক্তি কমি যোৱা তাৰপিছতে চাৰি নম্বৰটো দিছে তলত দিয়া কোনটো ৰোগ লোৰ অভাৱত হয় লোৰ অভাৱত হোৱা ৰোগটো হৈছে ইয়াৰ সূত্ৰটোত হ'ব অপশ্যন এ এইটো হৈছে ৰক্তহীনতা ইয়াত তোমালোকে বৃত্তটো পূৰ কৰিবা অপশ্যন এতিয়া চাৰি নম্বৰ প্ৰশ্নটো চোৱা তলত দিয়া উপাদান সমৃদ্ধ খাদ্যবোৰৰ প্ৰতিটোৰে দুটা উদাহৰণ দিয়া এতিয়া প্ৰথমটোত দিছে স্নেহ পদাৰ্থ স্নেহ পদাৰ্থ দুটা আমি উদাহৰণ দিব লাগে খাদ্যৰ স্নেহ পদাৰ্থ ক'ত ক'ত থাকে মাখন বাদাম আৰু চেটহাৰ চেতহাৰযুক্ত খাদ্য ক'ত ক'ত থাকে চাউল আলু ইত্যাদিত থাকে আহযুক্ত খাদ্য হৈছে গাজৰ মূলা এইসমূহ খালে আমি আহ পাওঁ তাৰপিছতে প্ৰটিনযুক্ত খাদ্য দুবিধ নাম লিখিব লাগে তাত তোমালোকে লিখিব পাৰা গাখীৰ কণী নাইবা মাছ মাংস এইসমূহ লিখিব পাৰা সেইসমূহ সেইসমূহ খালে আমি প্ৰটিন পাওঁ গতিকে এইখিনিয়ে আছিল তোমালোকৰ আজিৰ অধ্যায়টোৰ প্ৰশ্নৰ উত্তৰসমূহ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ উপৰিও যদি তোমালোকে অন্য ছাবজেক্টসমূহৰ কুৱেশ্যন আনচাৰসমূহ বিচাৰিছা তেন্তে আমাৰ চেনেলত দিয়া আছে তোমালোকে চাব পাৰিবা